हेलो एवरीवन, आपनलोके सागे रातिपुर पराय बहुत बेसी एटा ভাল খবর শুনা পাই আছে। মানে আপোনালোক সকলোৰে বাবে এটা ভাল খবর অসম পুলিশৰ ফালৰ পৰাই, মানে এখন নোটিফিকেশন আপোনালোকৰ WhatsApp, Instagram বা Facebookৰ সহায়ত জুনে নহক কিয় পাইছে। যদি পোৱা নাই তেনহলে আপোনালোকে এইখন চাই লওক। এইখনৰ মতে মই এই ভিডিওটো বনাইছো, কিন্তু ভিডিওটো সম্পূৰ্ণ সত্য অসত্য সেইটো কথা আপোনালোকক বিচাৰ কৰিব পাৰিব। লগতে মই আপোনালোকক এটা হিন্ট দি দিম যে এইটো সঁচা মিছা মানে অৰিজিনেল নে ফেক হয়। এতিয়া টোটেল যি পদ ওলাইছে 3077টা, মানে 3077 পদ ওলাইছে এই নটিফিকেশনখনৰ মতে, যিখন নটিফিকেশ্যন মই আপোনালোকক দেখাইছোঁ। ইয়াতে এ বিৰ বাবে আছে 1429টা পদ, ইউ বি ষ্ট্ৰীমৰ বাবে কনিষ্টেবল ইউ বিৰ বাবে আছে 705, চাব ইনস্পেক্টৰৰ বাবে 306, আৰু লগতে ইয়াতে বিভিন্ন ধৰণৰ এ পি আৰৰ পদ আছে, প্ৰায় ভাগ কৰি থৈ দিছে। চাব ইনস্পেক্টৰত 57, কনিষ্টেবল ডব্লিউ অ' ডব্লিউ টি, অপারেটর্স 441, মানে 441, এনেকে মিলি লগতে ভিডিওর বাবেও পদ আছে। এই টোটেল পদকিটা মিলি 3077টা পদ আছে। এইখিনি মই আপোনালোকক ডিটেইলস দিলো মাত্র, কারণ এতিয়ালৈকে যেহেতু এইটো এটা সঁচা মিছা কোনো নাজানে বা কোনো কব নোৱাৰে, অফিচিয়েল ওয়েবসাইটত এতিয়ালৈকে আপডেট অহা নাই বা অফিচিয়েলি এইখন নোটিফিকেশন অহা নাই। গতিকে মই আপোনালোকক জাস্ট এটা ইনফরমেশন দিলো বা এটা আপোনালোকক হিন্ট দিলো যে নতুন পদ ওলোৱাৰ সময় হৈ গৈছে। যিবোৰে এতিয়ালৈকে ইন্টারভিউ মাৰিব পৰা নাছিলে বা অসম পুলিশত ইন্টারভিউ দিম বুলি ভাবি আছিলে, তেওঁলোকৰ বাবে এটা ভাল খবৰ আহি আছে। আৰু যিবোৰে ইন্টার দি আহিলে কিবা কাৰণত বেয়া হ'ল, তেওঁলোকৰ বাবে এটা ভাল সুযোগ, কাৰণ তেওঁলোকে সকলোখিনি ডিটেইলছ পাইছে বা তেওঁলোকে গোটেইখিনি কথা গম পাই আহিছে। এইবাৰ তেওঁলোকৰ বাবে এটা ভাল সুযোগ আহি আছে। গতিকে আপোনালোকে সকলোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব নাপাহৰিব, কাৰণ বহু পদ ওলাব যদি সঁচা হয়, আৰু মিছা বুলিও নকওঁ সঁচা বুলিও নকওঁ যেতিয়ালৈকে অফিচিয়েল ৱেবছাইটত নাহে। গতিকে আপোনালোকক যিখিনি পাৰিছোঁ মই সেইখিনি ডিটেইলছ দিছোঁ, আৰু অহাকালি ভিডিঅ' আহি আছে সম্পূৰ্ণ ডিটেইলছ। যদি নটিফিকেশ্যনখন লাগে তেনেহ'লে মানে মোৰ আইডি দিয়া আছে টেলিগ্রামৰ, তাতে গৈ আপোনালোকে মেছেজ কৰিব পাৰে বা আপোনালোকে গ্রুপটো জইন হৈ ল'ব পাৰে, মই আপোনালোকক দি দিম। আজিলৈ ইমানে, পুনৰ লগ পোৱাৰ আশাৰে মই জিতুমণি, জয় আই অসম।